Hello everyone, মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ চিকেনৰ এটা ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটোৰ নাম হৈছে চিকেন মালাই হান্ডি। ইয়াৰ বাবে মই 4টা পিয়াজ মিহি মিহিকৈ কাটি লৈছোঁ, 2টা বিলাহী কাটি লৈছোঁ, লগতে আদা নহৰু লৈছোঁ আৰু 2টা কেঁচা জলকীয়া লৈছোঁ আৰু কেইটামান আলমণ্ড বাদাম বাকলি গুচাই লৈছোঁ। এতিয়া প্ৰথমে মই চিকেনখিনি অলপ নিমখ হালধি আৰু চিকেন মছলা দি মেৰিনেট কৰি লৈছোঁ। মেৰিনেট কৰি মই প্ৰায় আধা ঘণ্টামান সময় এইখিনি ফ্ৰিজত থৈ দিম। এতিয়া সেইকণ সময়তে মই গেছত এখন কেৰাহী তুলি দিছোঁ আৰু অকণমান মিঠাতেল দি গৰম হ'বলৈ দিছোঁ। তেলখিনি গৰম হৈ অহাত ইয়াত মই কাটি থোৱা পিঁয়াজখিনি দি অলপ সময় ভাজি লৈছোঁ। পিঁয়াজখিনি ভাজি হোৱাৰ পাছত আদা নহৰুখিনিও দি দিছোঁ আৰু লগতে কেঁচা জলকীয়া দুটাও দিছোঁ। এইখিনি মই এনেদৰে লৰাই লৰাই ভাজি আছোঁ। পিঁয়াজ আৰু আদা নহৰুখিনি ভাজি হোৱাৰ পাছত আলমণ্ড বাদাম আৰু কাটি থোৱা বিলাহীখিনিও ইয়াৰ লগতে দি দিছোঁ। এতিয়া সেই একেখন কেৰাহীতে অলপ মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হৈ অহাত আগতে মেৰিনেট কৰি থোৱা চিকেনখিনি মই তাতে বাকি দিছোঁ। চিকেনখিনি এনেদৰে লৰাই লৰাই ফ্ৰাই কৰি আছোঁ। চিকেনখিনি গেছত তুলি দি পিঁয়াজ আৰু আদা নহৰুখিনি পিচি লৈছোঁ আৰু মাজে মাজে চিকেনখিনিও লৰাই আছোঁ। এয়া চাওক প্ৰায়
চিকেনখিনি ভাজি লোৱা হৈছেগৈ। এতিয়া ভাজি হোৱাৰ পাছত মই অলপ অলপকৈ চিকেনখিনি কাঢ়ি থৈছোঁ। এতিয়া সেই একেখিনি তেলতে মই কেইটামান লং, ইলাচি, ডালচেনি দি দিছোঁ। আৰু পিচি থোৱা পেষ্টখিনিও ঢালি দিছোঁ। এতিয়া এইখিনি মই এনেকৈ লৰাই লৰাই ভাজি আছোঁ। ইয়াত মই দিছোঁ এচামুচ চেনি, এচামুচ চিকেন মছলা, এচামুচ জিৰা গুড়ি, এচামুচ ৰেড চিলি পাউডাৰ আৰু এই গোটেইখিনি মই গেছৰ ফ্লেমটো কমাই লৈ এনেদৰে লৰাই আছোঁ। এইখিনি এনেদৰে লৰাই লৰাই মই প্ৰায় 5 মিনিটমান সময় ভাজি আছোঁ। মাজতে এইখিনি মই অকণমান সময় ঢাক মাৰিও থৈছোঁ। এয়া চাওক, অলপ ভাজ খাইছেই, কিন্তু যেতিয়ালৈকে তেলটো ওপৰলৈ বিৰিঙি নাহে তেতিয়ালৈকে মই এইখিনি ভাজি থাকিব লাগিব। এতিয়া মই ইয়াত দিছোঁ সোৱাদ অনুযায়ী নিমখ। আকৌ একেদৰেই মই লৰাই আছোঁ। আকৌ 5 মিনিটমানৰ কাৰণে ঢাক মাৰি থৈছোঁ। এয়া চাওক, তেলটো ওপৰলৈ বিৰিঙি আহিছে। তেলটো ওপৰলৈ বিৰিঙি আহোঁতে মই ভাজি থোৱা চিকেনখিনিও দি দিছোঁ আৰু এনেদৰে লৰাই লৈছোঁ। এতিয়া ইয়াত মই অকণমান পানী দি দিছোঁ। এতিয়া ইয়াত মই চাহ খোৱা কাপৰ জোখাৰে 2 কাপ গাখীৰ দিছোঁ। গাখীৰ দিয়াৰ আগতে আপোনালোকে অকণমান পানী দি ল'ব, নহ'লে গাখীৰখিনি বেছি গৰম পালে ফাটি যাব পাৰে। আকৌ এনেদৰে লৰাই দিব। এতিয়া এইখিনি মই অকণমান সময় গেছৰ ফ্লেমটো কমাই লৈ ঢাক মাৰি থৈছোঁ। এতিয়া লাষ্টত মই ইয়াত দিছোঁ এচামুচ বাটাৰ আৰু অকণমান সময় ঢাক মাৰি থৈছোঁ।
একেবাৰে শেষত মই ইয়াত ৰোষ্টেড কচুৰি মিঠি অলপ এনেদৰে হাতেৰে মোহাৰি দি দিছোঁ। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি থৈছোঁ। এয়া চাওক, আমাৰ মলাই চিকেনৰ কাৰী ৰেডি হৈ গ'ল। আপোনালোকে মোৰ এই মলাই চিকেনৰ কাৰী ৰেচিপিটো কেনেকুৱা পালে? যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব।